নমস্কাৰ বন্ধুসকল, সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বৰ্তমান আমি আছোঁ ক'ত? টিপাশালত। এয়া চাওক, এতিয়া বৰ্তমান আমি টিপাশালত। জানমণিয়ে বৰ্তমানে কেৰাহী ধুই লৈ আহিছে। আমাৰ যদুমণি বৰমাকে এতিয়া এয়া এতিয়া আমাৰ বনিব টিপাশালত বন্ধাকবি পা ধৰি, ওলকবি পা ধৰি, আলু ধৰি, বইল চব্জি, সকলোখিনি মিলি বইল চব্জি। নহয় জানো, যদুমণি খাবি নেকি? আকৌ খাবি না? হা, আজি খানা খাম। কিহে খাম? দালি। কিন্তু দালি নাই নহয়। এতিয়া আছে ইয়াতে ফুলকবি আছে, বন্ধাকবি আছে, ওলকবি আছে, হ্যাঁ ইত্যাদি ইত্যাদি কৰি মানে আজি বইল চব্জি বনিব। নহয় জানো, এতিয়া আমাৰ যদুমণি এটা গান গাব। কেতিয়া গালি? মই নুশুনিলোৱে। চাওঁ, চুচুকুটো চাওঁ বাৰু। চুচুকুটো আছে না? চাওঁ, চুচুকুটোৰ নাম কি? চুচুকুটোৰ নাম কি? এই কৈ দিয়া আকৌ। অঁ, পাহৰি গ'ল এতিয়া। হেৰি নহয়, এঘাল বাল কি বুলি এনেকে তই নেওঁ? তোক কোনে শিকালে? কোনে শিকালে এইবিলাক কথা? কোনে শিকায়? কোনে শিকায় এইটো? তোৰ নামটো যে সেইটো হয়, তোক কোনে শিকালে? বৰমা শিকালে। মানে এই বৰমা হয় না? বৰমা এইজনী হয় না? মোক নাই কোৱা। অঁ, এইজনী নাই কোৱা? কোনে কৈছিলে এইজনীয়ে? পেওনা বা কোনো এজনী? পেওনা বাই বেয়া আকৌ ন? পেওনা বাই বেয়া মানে? পেওনা বাই শিকালে? অ, তই বেলেগে শিকাই দিলে তই শিকি যাও মানে? হয় না? ইমান সৰুতে ছোৱালীজনী তোক লৈ যাব আকৌ হেৰিয়ালে পুলিচে? একো নকয়? তোক পুলিচে লৈ যাব? তুলিছিল নে কি কৰিবি? কেনেকৈ মাতিবি তোক পুলিচে লৈ গ'লে? তই মা বুলি কাক মাতিবি? পুলিচক। পুলিচকে মাতিবি? চুমিতা মাতিব। হয়নি? মাকক মাতিব। তেনেকুৱা কথা কথা কেনেকুৱা মানে? তাৰপিছত ঢোল পেঁপা বাজিল মইনা, ঢোল পেঁপা বাজিল। তাৰপিছতে বাকীখিনি ফুচু, বাকীখিনি ফুচু হয় না? তো এই ভাল নহয় যদুমণি, ভাল নহয়। হয় ন? কওকচোন, যদুমণি ভাল জানো? যদুমণি ভালকে গানটো গাব নাজানে।